Dokol welcome to YouTube channel. Dokol, apno ke itu mende gampai sih, apno kor higher secondary apno kor hatante. Higher secondary porikhar jitu hatante routine. Dokol, hey routine tuh itu mende fair routine, bahu tulai sih dokol. Ar apno kok mau jangan itu mende kor higher secondary porikhar apno kor porikhar tuh kitiya hobo. Apno kok mau itu video tuh itu full details apno kok mau jangan itu. Aro 2013 jono higher secondary porikhar hasil apno kor hatante 20 Februari tarikh orpra start hasil dokol. Aro itu bot 2022 jono higher secondary porikhar apno kor hatante. Eta dateo kelimiri nahoi. Yara kot mau jibur update. Routine to itu loko dia naik bunda call. Tara kote, eta unut jangan dim high secondary porikhar poti itu khobar apnonge paythi bolle channel itu subscribe kiri dok. Aro apnonge video itu like kiri dok. Aro akom sarkarop jikuno khobar apnonge paythi bo. Latest latest update bo paythi bo. Aro itu mudah high secondary aro siapa board dua ekel loko kore disse. Zwakari cabinet berdokot bunda call. Aro itu bal kam kuri sse. Aro matik porikhar hatante dam tu iman ho dam nathake bunda call. Ebar opora aro apnonge hatante high secondary porikhar itu guru topunno. High secondary itu ko guru to dibo karon jiman hun kalah hok jiman pajasta করা আপনি ভালকে পিপারশন কৰিবলৈ পারছেন আনি বলে ভাল এটা নাম্বার আনি বলে কারণ মেট্রিক পরীক্ষার আৰু আপোনাক দাম উঠাই দিব অসম চৰকাৰে এটো পদক্ষেপ লৈছে আৰু অসমত শিক্ষা বিভাগত ইমান হাল হলনি হৈ আছে সকলোবোৰ সকলোক মই অনুৰোধ জনাই দিম ভালকে পিপারশন কৰক বন্ধুসকল ইতিমধ্যে হাই সেকেন্ডৰী পৰীক্ষাৰ বাবে আপোনাকৰ হাতনতে পৰীক্ষাৰ ডেটটো যোৱা বছৰ হাতনতে 20 হাতনতে 20 ফেব্ৰুৱাৰী তাৰিখ আছিল 2000 হাতনতে যেটো 13 চনত পৰীক্ষা অনুষ্ঠিত হল বন্ধুসকল আৰু 2024 চনৰ পৰীক্ষাটো মোটামুটি 16 তাৰিখৰ পৰা আপোনাক মেট্ৰিক পৰীক্ষা 18 তাৰিখৰ পৰা আপোনাক হাই সেকেন্ডৰী পৰীক্ষা অনুষ্ঠিত হ'ব বন্ধুসকল জিএ যেটো আপোনাক ফেব্ৰুৱাৰী তাৰিখৰ পৰা হাই সেকেন্ডৰী পৰীক্ষা হ'ব যেটো জিএ যেটো ফেক আপডেট বা ফেক নিউজ দিয়ক নিহক কিও আপোনাক আহে না যায় বন্ধুসকল মই যেটো ডেট জনালো আপোনাক হাই সেকেন্ডৰী ৰুটিনটো দিয়া লগল আপোনাক গম পাই যাব আৰু ৰুটিনটো আপোনাক কেতি হ'ব আপোনাক মই জনাই দিম ভালকে আপোনাক কাৰণ এটা ভিডিঅৰ জৰিয়তে কিন্তু যোৱা বছৰ নিচিনা কৈ দুদিন আগ পাছ কৈ অনুষ্ঠিত হয় প্ৰতি বছৰে আপোনাক চাই আছে যে মোটামুটি আগৰ পৰা চাই আছে প্ৰতিটো বছৰৰ সিলেবাসটো আপোনাক বা ৰুটিনটো চাই আছে মোটামুটি দুদিন আগ পাছ কৈ অনুষ্ঠিত হ'ব আৰু কৰোনাৰ বাবে আপোনাক ইয়াৰ বাবে হেবৰ বেলেগ কথা আছিল যে পৰীক্ষা কেনসেল কৰিছিল বা পৰীক্ষা পাতিছিল এইছিল এনেকৈ বেলেগ কথা হেতু কিন্তু আপোনাক এবাৰ সাধারণতে হাই সেকেন্ডারি পরীক্ষার আপনার রুটিন তো অতি সোনকালে মুকলি হয়ে যাব আপনার লগলগে মই জনাই দিম লগলগে দেখাই দিম আর আপনার সাধারণতে এই পরীক্ষা মই আপনার সাধারণতে 20 সাধারণতে 20 ফেব্রুয়ারি পৰা যোৱা বছৰ অনুষ্ঠিত হৈছিল এবাৰ 18 ফেব্রুয়ারি পৰা অনুষ্ঠিত হ'ব আগত অনুষ্ঠিত হ'ব দুদিন আগত পিছত নহয় বন্ধুসকল 22 সাধারণতে ফেব্রুয়ারি নহয় 20 18 ফেব্রুয়ারি পৰা আপোনাৰ হাই সেকেন্ডারি পৰীক্ষা অনুষ্ঠিত হ'ব বন্ধুসকল বহুত বহুত ভাল খবৰ ভিডিওটো শেয়ার কৰি দিব আৰু হাই সেকেন্ডারি পৰীক্ষা বহুত ক্যান্ডিডেট আছে বন্ধুসকল সকলোকে ভিডিওটো শেয়ার কৰিবলৈ অনুৰোধ জনাইছো আৰু চেনেলটো নতুন কৰিলে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নিজৰ দাদা বাইটিবলৈ চেনেলটো সাবস্ক্রাইব কৰি দিব লাইক এটা কৰি দিব জব ৰিলেটেড ভিডিও মই হাই সেকেন্ডারি মেট্ৰিক পৰীক্ষাৰ সকলো আপডেট পাই দিব।